নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ জব ৰিলেটেড ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টিত অসম স্বাস্থ্য বিভাগৰ ফালৰ পৰা অতিকৈ এটা সুখবৰ লৈ আহিছোঁ, যিটো সুখবৰ আছে স্বাস্থ্য বিভাগৰ DHS, DME, DHSFW আৰু আয়ুষ বিভাগৰ ফালৰ পৰা। হয় বন্ধু বান্ধৱীসকল, কিছুদিনৰ আগতে যি আমাৰ স্বাস্থ্য বিভাগৰ গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সাম হৈ গৈছিলে, ইয়াৰে বৰ্তমান আপোনালোকৰ ৰিজাল্টৰ ডেটটো আহি পৰিছে। যোৱাকালি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইখিনি পদৰ কাৰণে আপোনালোকৰ ৰিজাল্টৰ ডেট লগতে নিযুক্তিৰ প্ৰক্ৰিয়া সকলোখিনি তথ্য ভিডিঅ' কনফাৰেন্স যোগে জনাইছে যে আপোনালোকৰ ৰিজাল্টটো মে' মাহতে আপোনালোকৰ মুকলি হ'ব। গতিকে মে' মাহৰ কিমান তাৰিখে আপোনালোকৰ ৰিজাল্ট হ'ব আৰু নিযুক্তি আপোনালোক কেতিয়া হ'ব আৰু কিমানখিনি পদৰ আপোনালোকৰ ইয়াৰ ৰিজাল্ট আহিব সকলোখিনি ভিডিঅ' আলোচনা কৰিম। তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তাৰ প্ৰতি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজি কৈছে তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব। চ' আজি ভিডিঅ' পলম নকৰি ব'লক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' বন্ধু বান্ধৱীসকল, অসম স্বাস্থ্য বিভাগৰ DHS, DME, DHSFW আৰু আয়ুষ পদৰ যিখিনি আমাৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট আছিলে টোটেল 5799 পোষ্ট। এই টোটেল 5799 পোষ্টৰ আপোনালোকৰ ৰিজাল্টটো 6 মে'ত আপোনালোকৰ ঘোষণা হ'ব বুলি উল্লেখ কৰিছে। লগতে নিযুক্তি প্ৰক্ৰিয়াটো 10 আৰু 20 মে'ৰ ভিতৰত, অৰ্থাৎ 12, 13, 14 এই কোনোবা এটা ভাল দিনতে আপোনালোকৰ ইয়াৰ এপইণ্টমেণ্টটো আপোনালোকে পাই যাব। গতিকে যিসকল বন্ধু বান্ধৱী এইখিনি পোষ্টৰ কাৰণে ৰিটেন এক্সাম দিছিলে তেওঁলোকৰ ৰিজাল্টটো 6 মে'ত আপোনালোকৰ আহি যাব। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো DHSৰ বা মেডিকেলৰ যিটো ভিডিঅ' কনফাৰেন্স আছে সেইটো চালে মানে আপোনালোকে সম্পূৰ্ণ তথ্যটো ভালদৰে গম পাই যাব। গতিকে বোলক আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভিডিঅ'টো ইয়াতে শুনি চাওঁ। স্বাস্থ্য বিভাগতো চলি থকা বিভিন্ন পৰীক্ষাৰ ফলাফল, তৃতীয় চতুৰ্থ লখিমপুৰ মেডিকেল কলেজ আদি সকলো সামগ্ৰী 5799 পদৰ ফলাফলো 6 মে' তাৰিখে ঘোষণা কৰা হ'ব। 10 মে'ৰ পৰা 20 মে'ৰ ভিতৰত কোনোবা এটা উপযুক্ত দিনত আমি গুৱাহাটীত ৰাজহুৱা সভাৰ জৰিয়তে খানাপাৰা ফিল্ডতে হওক বা সৰু সজাই ষ্টেডিয়ামতে হওক এই নিযুক্তি পত্ৰসমূহ আমি বিতৰণ কৰিম আৰু 12, 13, 14 কোনোবা এটা ভাল দিনত আমি নিযুক্তি দিম। চ' নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই গম পালে যে আপোনালোকৰ ৰিজাল্টটো 6 মে' তাৰিখে আহি আছে আৰু আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়াটো 12, 13, 14 কোনোবা এটা দিনতে আপোনালোকৰ ইয়াৰ এপইণ্টমেণ্ট আপোনালোকৰ হ'ব। আমি নেক্সট ভিডিঅ' স্বাস্থ্য বিভাগৰ ইয়াৰ ৰিজাল্টৰ পিছত ভাই ভাই হ'বনে নহয় বা কেনেধৰণৰ আপোনালোক কাট অফ মাৰ্ক থাকিব সকলোবিলাক আলোচনা কৰিম। তাৰ কাৰণে আপোনালোকে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে ভিডিঅ' দিয়াৰ লগে লগে সকলোকে আগত আপোনালোকে আমাৰ চেনেলত ভিডিঅ' দি পায়। গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে। গতিকে সকলো বন্ধু বান্ধৱী ভিডিঅ' শ্বেয়াৰ কৰি যাতে সকলোৱে এই খবৰটো পায়, লগতে ভিডিঅ' লাইক কৰিব, লগতে চেনেলত ছাবস্ক্ৰাইব কৰিব। চ' আজি ভিডিঅ'টো ইমানেই। ধন্যবাদ। জয় অসম।